विश्वजित फुकन मीटिंग हेमंत विश्व शर्मा पटामी मंत्री सब कि मीटिंग पासेहि आपके सब कि दुपरिया लगे एया डॉक्टर हेमंत विश्व शर्मा तेल गरम उपस्थित इमान राइजर विपुल सहारी राइजर विपुल सहारी सब एया राइजर विपुल सहारी सब राइज राइजर विपुल सहारी सब श्रद्धार नेदार आहवायक অসম চৰকাৰৰ মন্ত্ৰী আমাৰ সকলোৱে নয়নৰ মণি আজি এই অনুষ্ঠানৰ সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজিৰ সভাত উপস্থিত থকা অসম গণ পৰিষদৰ সন্মানীয় সভাপতি কৃষি মন্ত্ৰী শ্ৰীযুত অতুল বৰা ডাঙৰীয়া মঞ্চত উপবিষ্ট দলৰ জ্যেষ্ঠ নেতৃবৰ্গ সভাত উপস্থিত আইসকল জ্যেষ্ঠসকল শুভাকাংক্ষী ৰাইজ সাংবাদিক বন্ধুসকল ভাৰত মাতা কি বিশ্বজিৎ ফুকন বিশ্বজিৎ ফুকন নৰেন্দ্ৰ মোদী বিনোদ গোৱালা বিনোদ গোৱালা বহুত বহুত ধন্যবাদ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ এখন আমি ৰাজ্যত আকৌ এবাৰ নিৰ্মাণ কৰিব লাগিব শ্ৰদ্ধাৰ ৰাইজ 2016 চনত আপোনালোকে বিজেপিৰ চৰকাৰ গঠন কৰিছিল এজিপিৰ লগত লগ সরকার
Oh,